নমস্কাৰ বন্ধুসকল, মই ৰামকৃষ্ণ বৰুৱা, ডিষ্ট্ৰিক্ট কাৰ সলিউশ্যন দেৰগাঁও। আজি আমাৰ ওচৰত আহিছে এখন ছাফাৰী ষ্টৰ্ম ভেৰিক'ৰ মডেল। গাড়ীখনৰ প্ৰব্লেমটো হৈছে গাড়ীখন মিচিং প্ৰব্লেম আছে। গাড়ীখনে আপোনাৰ মিছ কৰি থাকে আৰু এটা লেম্প শ্ব' কৰি থাকে। গাড়ীখনে আইডলত ভাইব্ৰেশ্যন কৰি থাকে, ইঞ্জিন ভাইব্ৰেশ্যন। আমি একবাৰ ষ্টাৰ্ট কৰি চাওঁ। মাল ফাংচন লেম্প অহা নাই, কিন্তু লেম্পটো শ্ব' কৰি আছে। গাড়ীখন আইডলত আছে। ব'লক আমি ইঞ্জিনটো চাওঁ। অকণমান ৰেষ্টটো দিবা, অকণমান দিবা। নকিং চাউণ্ড এটা পাইছোঁ। RPM টো উঠা নমা কৰি আছে আৰু গাড়ীখনে মিছ কৰি আছে। গাড়ীখনৰ সকলো চেক কৰাৰ পিছত আমি একো বিচাৰি নাপালোঁ। ইয়াৰ মডুলাৰ চডুলাৰ চব ঠিক হৈ আছে। এবাৰ আমি স্কেন কৰি চাওঁ ব'লো গাড়ীখন। আমি স্কেন কৰিবৰ কাৰণে স্কেন টুল ইউজ কৰোঁ, লঞ্চৰ X431 Pro। স্কেন কৰিবৰ কাৰণে আমি এক্সটেণ্ডাৰ লগাই ইয়াৰ OBD পৰ্ট য'ত থাকে, ছাফাৰী থাকে OBD পৰ্ট ইয়াত। ব্ৰেক আৰু এক্সেলেটাৰ পেডেলৰ মাজত থাকে। কানেক্ট হৈ গ'ল। ইয়াত লাইটটো জ্বলি গৈছে, চাব পাৰে। তাৰপিছত আমি ইয়াত ওচৰৰ পৰা X431 খুলিলোঁ। গাড়ী আইডলত গাড়ীখন অন কৰিলোঁ। ইণ্টেলিজেণ্ট ডায়েগন'জ কৰিলোঁ। সেইটো ছফ্টৱেৰে গাড়ীখনক নিজে বিচাৰি ল'ব। চাই থাকিব প্ৰচেছটো।
কনফাৰ্ম দেখুৱাই আছে। কনফাৰ্ম মানে কিবা ভুল ফল্ট দেখুৱাই আছে, তেতিয়া আকৌ সি আকৌ ঘূৰি নাহে, আমি কৰি পেলাই চাম। ক্লিয়াৰ DTC। ইয়াৰ চব গুচি গ'ল। এতিয়া আমি ইয়াত চাবিটো অফ কৰি অন কৰিলোঁ। আমি এবাৰ ফল্ট কোড ক্লিয়াৰ কৰাৰ পিছত এতিয়া ইয়াৰ পৰা চিম্বলটো গুচি গ'ল। এতিয়া আমি এবাৰ গাড়ীখন ষ্টাৰ্ট কৰি চাম নকিংটো গ'ল নে নাই। গাড়ীখনে নকিং কৰিব লাগিব। এতিয়া আমি গাড়ীখন ষ্টাৰ্ট অফ কৰি ইগনিশ্যন অন কৰি দিলোঁ আৰু আমি এবাৰ গাড়ীখন ৰিস্কেন কৰিম। ৰিস্কেন কৰিবৰ কাৰণে চেম প্ৰচেছ। প্ৰথমৰ পৰা দেখুৱাইছোঁ। ইউটিলিটি ভেহিকেল, ষ্টৰ্ম, ডমেষ্টিক, ৰাইট হেণ্ড ড্ৰাইভ, ডিজেল, এখন VX 4x2, হেল্থ ৰিপৰ্ট। চেম ওলাই আছে। P0203 চিলিণ্ডাৰ 3 মানে 3 নম্বৰ আপোনাৰ ইনজেক্টৰটো কিবা এটা প্ৰব্লেম আছে বুলি দেখুৱাই আছে। ইনজেক্টৰ লাইনত চাৰ্কিট অপেন মানে ইনজেক্টৰ যিটো কানেকশ্যন থাকে ৱায়াৰ কানেকশ্যনটো তাত কিবা প্ৰব্লেম আছে বুলি দেখুৱাই আছে। ব'লক আমি চেক কৰোঁ। এইখন চাফাৰী 4 পিষ্টনৰ গাড়ী হয়। এইখনক ইনলাইন 4 বুলি কয়, মানে 4টা পিষ্টন সমানত থাকে, ইনলাইন 4। তাৰে সন্মুখৰ যিটো ইনজেক্টৰ এইটো টাইমিং কভাৰ হয়। সন্মুখৰ ইনজেক্টৰটো 1, এইটো 2, এইটো 3, এইটো 4। এটা ইনজেক্টৰ 3 প্ৰব্লেম বুলি কৈছে। আমি একবাৰ ৱাৰিংটো খুলি পেলাই চাওঁ, চেক কৰি লওঁ। ফাইনেলি আমি প্ৰব্লেমটো বিচাৰি পালোঁ। এই যিটো 3 নম্বৰ ইনজেক্টৰৰ কাপলাৰ থাকে তাৰে এটা কানেকশ্যন এৰাই গৈছিলে ইয়াত। এইটো অলৰেডি আগতে ৰিপেয়াৰ কৰা আছিলে, আৰু ৰিপেয়াৰ কৰোঁতে ৱায়াৰটো দুডাল সমান ৱায়াৰ ল'ব লাগিছিলে। এডাল দীঘল লোৱা হ'ল আৰু এডাল চুটি লোৱা হ'ল। সেইকাৰণে বস্তুটো টান খাই ছিগি থাকিলে। মোৰ হিচাপত এইটো কানেক্ট কৰি দিলে প্ৰব্লেমটো শ্বৰ্ট আউট হৈ যাব। আমি 3 নম্বৰ ইনজেক্টৰ ৱাৰিংটো ধুনীয়াকৈ টেপিং কৰি দিলোঁ। 4 নম্বৰো কৰি দিলোঁ, 2 নম্বৰো কৰি দিলোঁ আৰু 1 নম্বৰ ইনজেক্টৰো কৰি দিলোঁ। ৱাৰিং কমপ্লিট হোৱাৰ পিছত আমি ৰিস্কেন কৰি চাম গাড়ীখন আকৌ। চেম প্ৰচেছত ডায়েগন'জ কৰিলোঁ। ভেহিকেল চিলেকশ্যন, ইউটিলিটি ভেহিকেল, ষ্টৰ্ম, ডমেষ্টিক, ৰাইট হেণ্ড ড্ৰাইভ, ভেৰিকৰ, হেল্থ ৰিপৰ্ট।
এতিয়া আমি ক্লিয়াৰ কৰিম একবাৰ ক্লিয়াৰ য়েছ এতিয়া আমি গাড়ীখন ষ্টাৰ্ট কৰিম ইয়াত অলৰেডি ক্লিয়াৰ হৈ গ'ল ইয়াত কোনো লেম্প শ্ব' কৰা নাই ইয়াৰ প্ৰব্লেমটো শ্বৰ্ট আউট হৈ গ'ল এতিয়া গাড়ী কোনো মিচিং নাই আৰু একো লেম্প শ্ব' কৰা নাই গাড়ীখন 20-30 কিলোমিটাৰ চলোৱাৰ পিছত আমি কাষ্টমাৰক ডেলিভাৰী কৰিলোঁ কাষ্টমাৰজনে জনোৱা মতে তেখেতে আমাৰ ইয়াত অহাৰ আগত বেলেগ এটা ৱৰ্কশ্বপত গাড়ীখন লৈ গৈছিলে গাড়ীখনৰ প্ৰব্লেমটো তেওঁলোকে ভালকৈ নোচোৱাকেই তেওঁলোকে এষ্টিমেটটো দিছে 20-30 হাজাৰ মান টকাৰ যে ইনজেক্টৰ খুলিবলগীয়া হ'ব পাৰে টাৰ্বো খুলিবলগীয়া হ'ব পাৰে তেনেকুৱা ঢেৰ কিবা কিবি দেখুৱাই আপোনাৰ প্ৰায় 20-30 হাজাৰ মান টকাৰ এষ্টিমেট দি পঠিয়ালে তাৰ পাছত কাষ্টমাৰজন আমাৰ ৱৰ্কশ্বপত আহিলে কাষ্টমাৰে আমাৰ ছাৰ্ভিচটো বিৰাট ভাল পালে আৰু কাষ্টমাৰ যেতিয়া হেপী আমিও হেপী আপোনালোকৰ যদি BS4 BS6 গাড়ীৰ বিষয়ে কিবা জানিবলগীয়া থাকে আমাক কমেণ্ট বক্সত কমেণ্ট কৰিব আমি নিশ্চয় উত্তৰ দিম আমাৰ ভিডিঅ'টো চাই যদি ভাল লাগিলে তেনেহ'লে লাইক কৰিব আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই দিব ধন্যবাদ